নমস্কাৰ, স্বাগতম জনাইছো টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক। বৰ্তমান সমগ্ৰ দেশতে আৰু লগতে ৰাজ্যতো কোভিডৰ ভয়াৱহ পৰিস্থিতি, আৰু সেই পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি পেলাই সমূহীয়া নামাজ পঢ়াৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী বাতিল কৰা হৈছে, যাতে কোভিডৰ গণ সংক্ৰমণ নহওক তাৰ কথা লক্ষ্য ৰাখিয়েই সমূহীয়া নামাজ বাতিল কৰা হৈছে। বৰ্তমান পবিত্ৰ ৰমজান মাহ চলি আছে আৰু তেনে পৰিস্থিতিতে কোভিডৰ সংহাৰৰ বাবে বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সমূহীয়া নামাজ। যিহেতুকে সমূহীয়াভাৱে নামাজ পঢ়িলে কোভিডৰ দ্ৰুত সংক্ৰমণ হোৱাৰ এক সম্ভাৱনা থাকে, সেইবাবেই এইবাৰ ঈদত অনুষ্ঠিত নহয় সমূহীয়া নামাজ। ৰঙিয়াৰ কেন্দ্ৰীয় মছজিদ কমিটিয়ে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। ৰঙিয়াত কোনো ধৰণৰ সমূহীয়া নামাজ অনুষ্ঠিত নহ'ব এইবাৰ ঈদৰ সময়ত। নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিবলৈ আহ্বান জনোৱা হয় প্ৰত্যেকজন ব্যক্তিকে। যদিও এই মুহূৰ্তত ঈদৰ মাহ শেষ হ'বলৈ ওলাইছে, নামাজৰ সময় আহিছে, সকলোকে কোভিড বিধি মানি চলিবলৈ আহ্বান জনাইছে সেইবাবেই ৰঙিয়াৰ কেন্দ্ৰীয় মছজিদ কমিটিয়ে, আৰু কৈছে এইবাৰ সমূহীয়াভাৱে কোনো ধৰণৰ নামাজ পঢ়াৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী ৰখা নহয় আৰু সেই কাৰ্যসূচী বাতিল কৰিছে, আৰু প্ৰত্যেকজন ব্যক্তিয়ে কোভিডৰ ভয়াৱহ পৰিস্থিতিৰ বাবে নিজৰ ঘৰতে ঈদৰ নামাজ আদায় কৰিবলৈ আহ্বান জনোৱা হৈছে। ৰঙিয়াত এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰঙিয়া কেন্দ্ৰীয় মছজিদ কমিটিয়ে, আৰু সেই বিষয়ে সবিশেষ জানিবলৈ আমাৰ সৈতে আছে এটি মন্তব্য। টাইম এইটৰ প্ৰত্যেকগৰাকী দৰ্শকক মন্তব্য দেখুৱাই লৈছো। ৰঙিয়া কেন্দ্ৰীয় মছজিদ হাইৱে চকৰ সংলগ্ন ৰঙিয়া কেন্দ্ৰীয় ঈদগাহ ময়দানত ঈদগাহ সমিতিয়ে কোনো ধৰণৰ ব্যৱস্থা ঈদ পঢ়াৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই সমূহীয়া ঈদ পঢ়াৰ কাৰণে। আৰু আমি সকলো ৰাইজকে, ৰঙিয়াবাসী ৰাইজক ঘৰতেই ঈদৰ দুই ৰাকাত ৱাজিব নামাজ সম্পন্ন কৰাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি আৰু আশা ৰাখিছোঁ যে এই সমূহীয়া নামাজ এইবাৰ আমি যি মহামাৰী, কোভিড মহামাৰী, তাৰ পৰিপ্ৰেক্ষিতত আমি ঘৰতে পঢ়াৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। আৰু আমি আশা ৰাখিছোঁ যাতে সকলো ৰঙিয়াবাসী ৰাইজে ঘৰতেই আনন্দ উৎসৱ কৰে নিজৰ ঘৰতে, আৰু কোনো ধৰণৰ ঈদৰ নামাজ সমূহীয়াকৈ আমি উদযাপন নকৰোঁ। প্ৰথমে ৰঙিয়া কেন্দ্ৰীয় ঈদ উদযাপন সমিতিৰ তৰফৰ পৰা সমূহ দেশবাসী তথা অসমবাসীলৈ পবিত্ৰ ঈদৰ ওলগ যাচিছোঁ। সেই শ্ৰদ্ধাৰ ধৰ্মপ্ৰাণ ৰাইজ, আপোনালোকে এইবাৰ পবিত্ৰ ঈদ উল ফিতৰৰ নামাজ কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় ঈদ উদযাপন সমিতিয়ে ঈদগাহৰ পৰিৱৰ্তে বা মছজিদৰ পৰিৱৰ্তে ঘৰত অকলে আদায় কৰিবলৈ আমি কেন্দ্ৰীয় ঈদ উদযাপন সমিতিৰ তৰফৰ পৰা অনুৰোধ কৰিছোঁ, আৰু সকলোকে দোৱা কৰিবলৈ অনুৰোধ কৰিছোঁ যাতে এই কৰোণা মহামাৰীৰ পৰা আমি ৰক্ষা পাওঁ। আগন্তুক ঈদ উল ফিতৰৰ নামাজ সম্পৰ্কে আমি এটা সিদ্ধান্ত লৈছোঁ যে যি মহামাৰী আমাৰ দেশত চলি আছে, গোটেই বিশ্ব তথা আমাৰ দেশত চলি আছে, এই মহামাৰী প্ৰতিহত কৰাৰ স্বাৰ্থত গভৰ্ণমেণ্টে যিখিনি নীতি নিয়ম মানি বান্ধি দিছে, সেই নীতি নিয়মৰ ওপৰত ভিত্তি কৰি আমি আগন্তুক ঈদ উল ফিতৰ নামাজ সময়ভাৱে আদায় নকৰাৰ সিদ্ধান্ত আমি ইতিমধ্যে লৈছোঁ। আৰু আমাৰ যি আমাৰ নামাজী ভাইসকল আছে, তেখেতসকলক আমি আহ্বান জনাওঁ এই অনুষ্ঠানৰ জৰিয়তে, যাতে প্ৰত্যেকে ঈদ উল ফিতৰ নামাজ সময়ভাৱে আদায় নকৰি ঘৰতে নিজা নিজাকৈ আদায় কৰে, আৰু এই আপোনালোকৰ জৰিয়তে গোটেই ভাৰতবৰ্ষ তথা পৃথিৱীত প্ৰত্যেক মানৱৰ পৰাই যাতে ঈদ উল ফিতৰৰ দোৱাৰ জৰিয়তে বা আমি দোৱা কৰোঁ যাতে এই কৰোণা মহামাৰীটো পৃথিৱীৰ পৰাই অতি সোনকালে উঠাই লৈ যায়, এইখিনিয়ে মোৰ তৰফৰ পৰা আমাৰ আহ্বান।